মৃত্যু দণ্ডৰ পৰা ৰেহাই পেলাই শ্বেতা আগৰৱালৰ হত্যা কৰি গোবিন্দ সিংহালে গোবিন্দ সিংহালক যাৱজীৱন কাৰাদণ্ড সত্ৰ ন্যায়াধীশৰ আদালতৰ পূৰ্বে ছেছন কোৰ্টে দিয়া ৰায়ৰ হাইকোৰ্টত প্ৰত্যাৱৰ্তন জনাইছিল গোবিন্দে পহিলা জেঠৰ পৰা পাতিব নোৱাৰিব বিহু সাংস্কৃতিক অনুষ্ঠান পাতিলেও বিহু পতাৰ অনুমতি নিদিয়ে চৰকাৰে অহা বছৰৰ পৰা সাত বিহু পাতিব চৰকাৰে শংকৰদেৱ কলাক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ ঘোষণা মহানগৰ বেলদলাত ভয়ংকৰ পথ দুৰ্ঘটনা চিটি বাছৰ খুন্দা থিতাতে মৃত্যু সংবাদকৰ্মীৰ বশিষ্ঠৰ পৰা জি এছ ৰোডৰ কাৰ্যালয়লৈ গৈ থকা অৱস্থাতে চিটি বাছে মহতিয়াই নিয়ে সংবাদকৰ্মীজনক বেলদলাৰ পৰা দিছপুৰ অভিমুখী পথত দুৰ্ঘটনা পাঞ্জাৱৰ বাথিন্দাত গুলীচালনাত চাৰিজনৰ মৃত্যু সেনাৰ দক্ষিণ পশ্চিম কামাণ্ডৰ মুখ্য কাৰ্যালয়ত গুলীচালনা চিল কৰা হৈছে পদাতিক বাহিনীৰ চাউনী ঘটনাস্থলীত ব্যাপক তালাচী সেনা আৰক্ষীৰ বহাগ বিহুৰ ঐতিহাসিক ক্ষণৰ সাক্ষী হবলৈ সাজু ৰাজ্যবাসী আজি পুনৰ সৰু সজাত বিহুৰ বিশ্ব অভিলেখৰ আখৰাৰ ব্যস্ত ঢুলীয়া নাচনি উখল মাখল সৰু সজা ষ্টেডিয়াম চৈধ্য এপ্ৰিলত প্ৰধানমন্ত্ৰীৰ উপস্থিতিত সৰু সজাই কপাব এঘাৰ সহস্ৰাধিক ঢুলীয়া নাচনীয়ে